হৈছে খুলি কওকচোন। এই শুনকচোন ও বড়া, আসলতে ধেমালি যে। নাথ কি হৈছে এইবোৰ? নাই নাই একো হোৱা নাই, এখেতে ভুল বুঝিছে। ৰব ৰব, কি ভুল বুঝিছে আগতে সেইটো জানিব লাগিব। দহতি আনি কি হৈছে কথাটো কওকচোন। নাথক এখিকনি দিবই লাগিব। হেৰা কটাৰী বা দা কিবা এখন দিয়াচোন, গৈ ঘাপ এটা মাৰি থৈ গুচি আহোঁ। কি বুলি ভাবিছে আমাক? ছোৱালী ঘৰখনলৈ গৈ বৰ ভাল লাগিল বুজিছে, বৰ আদৰ সাদৰ কৰিছে বুজিছেনে। অকল মোকেই নহয়, ঘৰখনলৈ বোলে যিয়ে যায় চবকে তেনেকৈ আদৰ সাদৰ কৰে। মামাৰ ঘৰত কৈছে নহয় এ বৰ সুন্দৰ লাগিল দেই। নাই নাই, সাধাৰণ এটা দুৰ্ঘটনা, এইবোৰতো ঘটিয়েই থাকে। দহতীয়া, আপুনি ক'ব খুজিছে দহতীয়ানীৰ লগত এইবোৰ দুৰ্ঘটনা তাৰমানে ঘটিয়ে থাকে? তই যে শ্ৰেষ্ঠ মা বুলি যে কলি, তাৰমানে কি মোতকৈও আৰু তোৰ কিবা বেলেগ মা আছে নেকি? মানে মই ক'ব বিচাৰিছো, মই শ্ৰেষ্ঠ হ'লে মোৰ পাছততো আৰু কোনোবা থাকিব লাগিব। তুমি মোৰ কথা এনেকে ভাবিলা ন? তুমি এই ইমান বিশ্বাসী ভক্তিপৰায়ণ এটা ল'ৰা, সেই মুনৰ কথা এনেকে ভাবিব পাৰিলানে? হ'ব, মোৰ মনত আছে তহঁতি যে মাজে মাজে ৰং সলাই থাকত মই জানো। হেই কিনো জেকজেকাই থাকা। এই হেৰি নহয়, তোমাৰ মোবাইলটো ক'ত? মোবাইলটো আছে, কেলৈ নতুন? নহয় কিবা ফটো চটো মাৰিছিলা নেকি? ফটো মাৰিবি? মই ঘৰ মাটি ভঁৰাল চৰাল এইবোৰ চাই থাকোঁতে আৰু ফটো মাৰিবলৈ নহ'লে। আৰু এটা কথা নহয়, এইটো বয়সত মই সেইবোৰ কথা মনত পেলাব লাগে নে তাই নিজে মনত পেলাব লাগে? তাৰমানে তাৰ পৰা একোটা স্মৃতি লৈ নানিলা? আনিছো নহয়। কি আনিছা? চাহ ভাতৰ পেকেট এটা, খৰিচা অকণমান আৰু ভোট জলকীয়া কেইটামান। সেইবোৰ স্মৃতি নেকি? হা, মোৰ ফটো দেখুৱালা নে নাই? অঁ তোৰ ফটো নাচাই হেনো? কি, মোৰ ফটো নাচাই? তাৰমানে কি মোক পচন্দ কৰা নাই নেকি? নহয় অ, মানে বাপেক আৰু ককায়েকে তোৰ যিমানহে গুণ বহানিলে, তোৰ যিমানহে কথা ক'লে নহয়, তাই হেনো মনতে এটা তোৰ ৰূপ কল্পনা কৰি লৈছে। অঁ একদম ওখ পাখ চিনেমাৰ জন ইব্ৰাহিম টাইপ ভাবিল নাইতো? পিছত মই তেনেকুৱা নোলাম, বিয়া কেঞ্চেল বোলে। এ নহয় অ, মই কৈছো নহয়, বোলো আমি মাক বাপেক তাৰ ওখ পাখ হ'লো ঠিকেই, কিন্তু আমাৰ ল'ৰা ছোৱালীকেইটা তেনে চাপৰ হ'ল, বুজি পাইছে আৰু। আৰু মই যে তোমাক কিবা বস্তু এটা আনিবলৈ কৈছিলো, আনিলানে? কি আনিব কৈছিলি? মোৰ দেখোন একো মনত পৰা নাই। হয় নেকি? তোমাৰ একচুৱেলি মোৰ প্ৰতি আচলতে মৰম আছে নে নাই সাধাৰণ কথা এটাও মনত ৰাখিব নোৱাৰা তোমালোকো যে নহয়। জানো পাই তই কি আনিবলৈ কৈছিলি মই একেবাৰে পাহৰিলো, আহিবৰ সময়ত মানে ইমান খৰধৰ হ'ল নহয়। তাইৰ ফোন নাম্বাৰটো অৱশ্যে মই লৈ আহিছো, সন্ধ্যা বুলি মোৰ ফোনতে ছেভ কৰি থৈছো। কি অ' মা, তুমি বৰ বেলেগ মৰম লগা হৈ গৈছা আকৌ, চা মোবাইলটো দিয়াচোন। তাৰ কাণ্ড ভাড়া ঘৰত থাকে, য'তে ত'তে সোমাই গ'লে দিগদাৰী হ'ব, কি কৰা যায়? এইখিনি দি সাউতকে গুচি যোৱা যেন লাগিল। মোৰ বেছি নিচা হৈছে নেকি বাৰু? বেছিটো খোৱা নাই আজি। এইখিনিতে কিবা এটা থকা যেন লাগিছিলে মোৰ। কি হ'ব পাৰে? ক'ত নাইকিয়া হৈ গ'ল বে? আজি পৰিৱেশটোচোন কিবা জয়াল জয়াল যেন লাগিছে। ভূত চুত নহয়তো? আজি চাৰা ইয়াতে শুই দিম। কোনোবা যদি চুৰটো লুকাই আছ ওলা, কিন্তু মই গোটেই চিঞৰি ফালি দিম। চব মানুহ কিন্তু ওলাই আহিব, পাব্লিক ধূলা নিদিব কিন্তু দেই। চুপ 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 চুপ
নাদা আপুনি এই ৰাতিখন ঘূৰ কৰটো সুদালত যে কথাটো কি বিপদত পৰিছো বুইছ সেইবাবে ৰাতি আহিব লগা হৈছে আপুনি বিপদত পৰিছে আপুনিচোন লোকক বিপদত পেলায়হে নকবি অ ৰং নম্বৰত ডাইল কৰি দিলোঁ হেৰি নহয় এই দহতীয়া বুলি মানুহ এজন থাকে যে ক'ত থাকে হয়তো এইটো মোৰ মোৰ কাষতে আৰু পিছে তেওঁলোকৰ লগত আপোনাৰ কি কাম কি কাম বাদ দে তোৰ লগত কেনেকুৱা ভাল তেওঁলোক গোলাঘাটৰ মই যোৰহাটৰ যোৰহাট গোলাঘাট ঘৰ কাষৰে আৰু একে আৰু দিয়কচোন বিৰাট ভাল কথা ভাল লাগি গৈছে ন তই এটা কাম কৰি দিব পাৰিবি তই যদি কামটো কৰি দিব পাৰ নহয় তোক মই টকা পাছো দিম বেছি হ'ব নেকি নে কম হ'ব বেছি হ'ব নে কম হ'ব কামটো ক'লেহে মই ৰেটটো কিমান হ'ব কৰিব পাৰিম বিশেষ একো নাই শুন যদি মাৰ্কেটত কথাটো ওলাই পৰে নহয় পুলিচ কেছ হৈ যাব জান বৰ ডাঙৰ কথা হব তই যদি কিবা এটা বুজাবুজি কৰি দিব পাৰ নহয় মই টকা পাঁচ হাজাৰ দিবলৈ ৰাজি আছো তই খালি কেছটো বুজাবুজি কৰি দে পাৰিবি নে নাই কিন্তু পাঁচশয়ে নোৱাৰিম এহেজাৰ লাগিব বেছি হ'ব নেকি তেতিয়াহ'লে নিজে যাওকগৈ আৰু বুজা পোৱা কৰিলো হৈ অ' মোৰ যাবলৈ লাজ লাগিছে যদি বেয়াকৈ কৈ দিয়ে মাৰপিট কৰে মই যাম কিন্তু এহেজাৰ টকা লাগিব আঠশ টকা দিম বেছি হ'ব নেকি নে কম হ'ব বেছি হ'ব নে কম হ'ব আপুনি চিপছৰ হাড় দিয়ে এক ঘণ্টা আপোনাৰ কাম নকৰোঁ হে ইমান লেতেৰা কাম কৰিছে কোনে ৰিস্ক ল'ব হে দিম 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 100% দিম দুশ টকাৰ কাৰণে কান্দি আছ তই নাথে কৈছোঁ নাথে এ থৈ দিয়কহে নাথে কৈছোঁ নাথে নাথে কোৱা আৰু এই বালিত মোটা একে প্লিজ দিছোঁ দিছোঁ শুনিব দিবতো অঁ দিম দিম ঠিক আছে মই কামটো ছেটেল কৰি আহি আছোঁ আপুনি বাহিৰত গৈ ৰখগৈ ঠিক আছে যাওক এই বয়সতো ইমান খেচেৰা কাম কৰে বৰ লুচা মানুহ দেই চি আহ নাই প্ৰথমে মই ৰুমত ফ্ৰেছ হৈ লওঁ তাৰপিছত মই যাওঁ এনেকৈ গ'লে বৰ বেয়া কথা হ'ব কেছটো ছেটেল কৰিব লাগিবতো নিচাটো অলপ কমাই নিচাটো অলপ কমাই ল'ব লাগিব তাৰমানে টকা দি আমাৰ মুখ বন্ধ কৰিবলৈ আহিছা কিয় মুখ বন্ধ কৰিমহে মুখ বন্ধ কৰিলেচোন মই আপোনাৰ লগত কথাই পাতিব নোৱাৰিম মুঠতে এই কথাবোৰ পাহৰি পেলাওক ফোন এটা কৰোঁ নেকি ভাড়াঘৰ আগবঢ়াইছে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ মিন্ট্ৰা দ্য ৰোড ষ্টাৰ ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ হকিন্স নাইল শ্বেম্পু ৰূপা ফ্ৰণ্টলাইন ইয়াৰ আৰাম কা মামলা হে অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ টৰিটছ ডাইনাশোক এছ বি আই লাইফ পালস কেণ্ডি লিয়া আগৰবত্তি ইউনিবিক কুকিজ ট্ৰাই নিউ বেষ্ট এভাৰ কমপ্লান ফৰ টুৱাইচ এক্স গ্ৰ'থ হোণ্ডা চিভি চাইন ইণ্ডিকা কেশ কালা চিটি 100 ছেল্ফ ষ্টাৰ উইংকিজ দ্য কেক স্পেচিয়েলিষ্ট টিভিএছ জুপিটার সাইকেল আগরবত্তি কুইকারোডস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট
কোনবা আহিলে আকৌ এই সময়ত? বৰাই কাকতি কথাষাৰ ক'লে নেকি? কাকতীয়ে চাগে বেয়াই পাইছে মোক কথাষাৰ নোকোৱাৰ বাবে। পুলিচ নেকি? এয়ে যি হয় হ'ব, ভয় কৰি লাভ নাই। আহা সোমাই। শুইছিলে নেকি? বহা, ভাত কেইটা খাবলৈ লৈছিলোঁ। তুমি যে এই সময়ত ওলাইলাহি, পিছে ভাত খাবলৈ ক'ব নোৱাৰো দেই, আমাৰ দুজনৰ কাৰণেহে বনোৱা হৈছে। হে নাই নাই, মোৰ কথা চিন্তা কৰিব নালাগে। মই আহি থাকোঁতে সেই ৰাস্তাটোতে সোমাই 3 নম্বৰ গলিটোতে বিয়া এখন দেখিলোঁ, তাতে সোমাই ভালকৈ খাই আহিলোঁ। চিনাকি মানুহ? হেৰা চিনাকিয়ে, তেওঁ মানুহ ময়ো মানুহ, তেওঁ অসমীয়া ময়ো অসমীয়া, সেইটো চিনাকিয়ে যথেষ্ট নহয় জানো? ঠিকেই, মানুহৰ লগত মানুহৰ চিনাকিটোৱেই আচল কথা। সম্বন্ধ, সম্পৰ্ক, মিতিৰ, কুটুম, এইবিলাক সব গৌণ। আমালৈ কেনে চোৱা কিয়, ক'ৰ মানুহ আছিলোঁ, ক'ত আছোহি? বিপদৰ সময়ত বৰা আৰু মালিকে আমাক কিমান সহায় কৰিছে, আমাৰনো কিটো সম্পৰ্ক? ময়ো কম সহায় কৰিছোনে? অঁ কৰিছা, কিন্তু পইচাৰ বিনিময়ত। বাৰু এতিয়া কোৱা, কিয় আহিলা? আমাৰ এওঁ ভাত বাঢ়ি ৰৈ আছে। মই মানে আপোনাৰ লাভৰ কাৰণেই আহিছোঁ। আপুনি এটা কথা ভাবকচোন, আপুনি যদি এনেই 1000 টকা পাই যায় আপোনাক কেনেকুৱা লাগিব বাৰু? বৰ ভাল লাগিব, এনেই এইকেইদিন বৰ টনাটনিকৈ চলিছোঁ। যদি 2000 টকা পায়? আৰু বেছি ভাল লাগিব। যদি 5000 অ 3000 পায়? কিয় ভাল নালাগিব হে, কিমান কষ্টত চলিছোঁ আমিহে জানো, কিন্তু ক'ত পাম, কোনে দিব এনেই? এই পালে বুলিয়ে ধৰক, খালি অকণমান কম্প্ৰমাইজ কৰিব লাগিব। কম্প্ৰমাইজ? কিহৰ কম্প্ৰমাইজ? মানে কি আৰু, কথাটো ক'তো উলিয়াব নালাগে, পুলিচ চুলিচৰ জামেলালৈও যাব নালাগে। হেৰা, তোমাৰ লগত মোৰ কি কথাটো আছে? 200 টকা খালা, হাতৰ মলি বুলি বাদ দি দিছোঁ, এতিয়া এই 200 টকাৰ কাৰণে মই পুলিচৰ ওচৰ নাচাব? মোৰ কথা নহয় হে, মই মানে মধ্যস্থতাকাৰী, নাদাৰ লগত খুইদৰ কিবা এটা হোৱা নাই জানো? তোমাক কোনে ক'লে? আচল জনাই কৈছে, তেখেতে মোক ইয়ালৈ পঠিয়াইছে। টকা 5000 অ এই নহয় 3000 দিম বুলি কৈছে, খালি কেছটো ইয়াতে সামৰি পেলাব দিছে। তাৰমানে টকা দি আমাৰ মুখ বন্ধ কৰিবলৈ আহিছা? কিয় মুখ বন্ধ কৰিম হে, মুখ বন্ধ কৰিলেচোন মই আপোনাৰ লগত কথাই পাতিব নোৱাৰিম, মুঠতে এই কথাবোৰ পাহৰি পেলাওক। হেৰি, 3000 টকা হে? তুমিয়ে দেখোন কোৱা, তুমি গোলাঘাটৰ মই যোৰহাটৰ, একেঠাইৰে মানুহ, আৰু একেঠাইৰ মানুহ এজনৰ আত্মসন্মানত আঘাত লাগিলে আৰু তুমি মধ্যস্থতা কৰিবলৈ আহিছা? নহয় মানে পইচাৰ কথা যে। চোৱা, পইচাৰ কাৰণে মই মোৰ সন্মান বিক্ৰী কৰিব নোৱাৰোঁ, তুমি ভালে ভালে ইয়াৰ পৰা ওলাই যাব বিচাৰোঁ। হেৰি, 3000 টকা এবাৰ ভাবি চা। তুমি যাবানে নোযোৱা, নে মই তোমাক গতিয়াই বাহিৰ কৰি দিব লাগিব? হেৰি, খং কিয় কৰিছে হে, 3000 টকা বহুত টকা। ওলোৱা বুলি কৈছো নহয়, ওলোৱা, মই তোমাক দালালি কৰিবলৈ আহিছে। কৰোঁ নেকি? এতিয়া চাগে ভাত পানী খাই ধুনীয়াকৈ শুবলৈ লৈছে। মোৰ ফোনটো পালে বা মনটো কেনেকুৱা লাগে তেওঁৰ, ফোন এটা কৰোঁ। ৰিং কৰিছে, ৰিচিভ কৰা না, ৰিচিভ কৰা, প্লিজ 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 ৰিচিভ কৰা না। আৰে, ফোনটো ৰিচিভ নকৰিলে যে, শুলেই নেকি? হেই, ইমান সোনকালে শুৱে, অলপতো কিবাকিবি ভবা চিন্তা থাকিব লাগে, মোৰ লগত যে বিয়া হ'ব সেই কথাটো ভাবি ভাবিতো বিছনাখনত পৰি থাকিব পাৰে মোৰ নিচিনাকৈ। আকৌ এবাৰ ফোন কৰোঁ। মানে হেৰি, কি কৈছা? হেল্ল', কোনে কৈছে? হয় মই কৈছোঁ, ধৰিব পাৰিছানে? মই মুন। ধৰিব পৰা নাই? তই মানে মই, তুমি ভবা মুনজন নহয় নেকি? মই হয় গুৱাহাটীৰ মুন কাকতি। কি
তুমি তোমার জেঠাইৰ ছোৱালীজনী বুলি ভাবিছিলা। মোৰ মাত্ৰ কি ছোৱালী নিচিনা নেকি? হেল্ল', এতিয়া ধৰিব পাৰিলানে? এটা কথা কোৱাচোন, মই ফোন কৰাত তোমাৰ ভাল লগা নাই? লাগিছে? একচুৱেলি মাৰ পৰা ফোন নম্বৰটো লোৱাৰ পিছত কেতিয়া ফোন কৰোঁ কেতিয়া ফোন কৰোঁ এনেকুৱা লাগি আছিল, কিন্তু সময় পোৱা নাই, বহুত কাম যে। খাইছে, ফুৰিছে, উঠিছে, বহিছে, অথনিৰ পৰাটো বিচনাতে বাগৰি আছে। শুনাচোন, এই কথা এটা সোধোঁ, বেয়া পাবা নেকি? আয়ো দেহি, ইমান মিঠা, চিনিও পাত্তা নাপাব। মানে তোমাৰ ফটোখন দেখাৰে পৰা মই মানুহটো কিবা হৈ গৈছোঁ। খাব পৰা নাই, শুব পৰা নাই, উঠিব পৰা নাই, বহিব পৰা নাই। তোমাৰ বাৰু কেনেকুৱা লাগিছে? আৰে, এই দেখোন খায়ে আছে, শুয়ে আছে, উঠি আছে, বহি আছে, ইমান ফাকিবাজ। জানা, তোমাক লগ পাবলৈ বৰ মন গৈছে। এনেকুৱা লাগিছে যেন উৰা মাৰি এতিয়াই তোমাৰ কাষ পামগৈ। ভাগ্য ভাল ইয়াৰ পাখি নাই, নহ'লে ই সঁচাই উৰা মাৰিলেহেঁতেন। কিবা এটা কোৱা না। হাঁ, মা আহিছে, বৰ মিঠা। কি কৈছা? মায়ে মাতিছে, আৰু মিঠা, আৰু আৰু ঐ, মাকে মাতিছে, ইয়াতে মিঠা ক'ৰ পৰা ওলাল? তুমি ক'ৰ পৰা ওলালা? মই মানে কি আৰু, এই বস্তু এটা বিচাৰি আহিছিলো। হেল্ল', হা নাই নাই, আয়ে, আমাৰ ঘৰত এটা ক'লা বুন্দা মেকুৰী আছে, বৰ দিগদাৰ কৰি থাকে। ঐ, মেউ, এই তই বাপেৰক বুন্দা মেকুৰী বনালি? এই ইমান কিয় চিঞৰিছা, ইমান কিয় চিঞৰিছা? মানে হেৰি, কি কৈছা, মেকুৰী ভাল নোপোৱা? অঁ, ময়ো ভাল নাপাওঁ। তুমি চিন্তা নকৰিবা, তুমি আহি ঘৰ সোমাবা, মই বুন্দা মেকুৰী ঘৰৰ পৰা গতিয়াই বাহিৰ কৰি দিম। যোৱা যোৱা বুলি কৈছো নাই? নিজৰ ল'ৰাটোৰ এই গোপন কথাবোৰ শুনিবলৈ তোমাৰ লাজ লগা নাই? আৰু তই দুনিয়াৰ ফাঁকিবিলাক মাৰি থাকিবলৈ তোৰ লাজ লগা নাই? তেৰিকা, তোমাক যাবলৈ কৈ আছোঁ নাই, যোৱা যোৱা যোৱা। হা, নাই নাই, এই মেকুৰীটো খেদি আছোঁ, যোৱা নাই। চু চু, কৈছো নাই। হে, মেকুৰীটো খেদি থৈ আহিলোঁ জানা, তুমি যে বেয়া পাওঁ বুলি ক'লা। এতিয়া কিন্তু আজি গোটেই ৰাতিটো তুমিয়ে মই কথা পাতিম। কি ক'লা, মায়ে মাতিলে? দিয়া, হ'ব, বাই। এই মাক বাপেকবোৰ নহয়, ল'ৰা ছোৱালীবোৰৰ ইমান ভাল ভাল সময়বোৰ সিহঁতে বেয়া কৰি দিয়ে। মাতটো কিন্তু ধুনীয়া, মোৰ সন্ধ্যা তৰা, সন্ধ্যা শিখা, সন্ধ্যা বন্তি। ভাড়াঘৰৰ কিছু কথা শুনা বিৱৰণ, ভাড়াঘৰ আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, মিন্ট্রা, দ্য রোড স্টার, ইন্ডিগো পেইন্টস, ডট প্রুফ এন্ড ওয়াটার প্রুফ, হকিন্স, নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হে। অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, টোরিটস, ডাইনাশোক, এসবিআই লাইফ, পালস ক্যান্ডি, লিয়া আগরবত্তি, ইউনিবিক কুকিজ, ট্রাই নিউ বেস্ট এভার কমপ্ল্যান ফর টুয়াইস এক্স গ্রোথ, হোন্ডা সিভি সাইন, ইন্ডিকা কেশ কালা, সিটি 100 সেলফ স্টার, উইঙ্কিস, দ্য কিক স্পেশালিস্ট, টিভিএস জুপিটার, সাইকেল আগরবত্তি, কুইকার রোডস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস, আর কালাহিট।